লুটেৰে টাৰ্গেটে অংগনবাড়ীৰ হি প্ৰথমে অংগনৱাডী কৰ্মীক কল কলে সমস্ত গুৰুত্বপূৰ্ণ তথ্য হিটাধিকাৰী গুৰুত্বপূৰ্ণ তথ্য সবু অংগনী কৰ্মীক বিশ্বাস জন্মাইলেৱৰ্তী সময়েৰে হিচিকাৰী অংগনৱাড়ী কৰ্মী মধ্য কনফাৰেন্স কল কলে পৰৱৰ্তী সময়ত হিচিকাৰী হোৱাটছআপ কু গোটেই লিংক আছিলে লিংক ক্লিক কৰিব মাত্ৰ একাউণ্টটো পাখা পাখি সতাইছ হাজাৰ টকা গায়ব হৈগল পূৰা টপিক বিষয়ে আমি আলোচনা কৰিব ঘটনা ক'ভলীয়া হিটাধিকাৰী আমাৰ সৈতে অতি যি হিটাধিকাৰী স্বামী অতি তাত প্ৰথমে আলোচনা কৰিব পৱৰ্তী সময়ত অংগনী আলোচনা কৰিব আজি ক' ভাই ক'ভলীয়া ঘটনা সময় কেতিয়া ক'লা ঘটনা দা পঁয়ল বেলেগ মোৰ কথা কল আছিল মোৰ ৱাইফ মোবাইল কল আছিল আৰু সি মতে দে আগনী হেড কাটৰ কিছু ফোন আছেনি কথা হুন তাৰ মই কথা হৈ ক'লে মই অংগনবাড়ী হেড কাটৰো কৈছে আৰু ভূৱনেশ্বৰ ক'ত তাৰপৰা ক'লে তুম অগনী টিচৰ লাইন্ৰে অ কথা হুন্তু তাৰপৰা ইয়ে আমাৰ ঘৰপাক মাই হুঁহি সেই মোৰ সৈতে কথা হ'লে ক'লে হাঁ গণেশ আও ই অংগনবাড়ী হেড কাটৰ ভুবনেশ্বৰ আহি যোন আহিছে আমি কিছু কথা হেৰি আৰু তোমাৰ স্ত্ৰীৰে কিছু ডিটেইলছ নেবেবে আও

একাউণ্ট নম্বৰটাই একাউণ্ট নম্বৰটাই ফুল কৈলে তাপেৰে সেই পচালে তুম টিচৰ এই যে অংগনবাড়ী টিচৰ ঠিক টাইম ৰ আপোনাৰ ট্ৰিটমেণ্ট কৰোঁ আৰু প্ৰত্যেক মাছক টিকা দেও খাই পাওঁ পাওঁ নচালে তাৰপৰা মোক কৈ নেকি হ'ব পাৰো ঠিক কথা পাওঁ তাপেৰে ক'লে তুম একাউণ্ট কু এব ষোল্ল হাজাৰ টকা যাব ষোল্ল হাজাৰটাই মই কৈছে

বাইশ হাজাৰ টকা একাউণ্টু ডিডক্ট হ'ল তাপেৰে ক' কলে আজি ক'লি মই মোবাইল ফটা আছি সুইচ অফ কৰি দে মই অলগা নম্বৰো গোটেই কল্ছ আমাৰ অংগনবাড়ী টিচৰ কু সেয়ে যেতিয়া ষোল্ল হাজাৰ টকা কথা কয় সেই নম্বৰটাই খালি ৱেট ৱেট দেখুচু ফোন বিভ কৰোঁ এবাৰ ইয়ে সিহঁতে কওঁ নাথাকে তাপে শেষৰ বাধ্য হৈ মই ক্ৰেডিট কাৰ্ডাক অফ কৰি দিয়ে অফ কৰি দেকি মই সাইবৰ থান অভিযোগ কৰিবি যিবি নিশ্চিতভাৱে পূৰা যদি আমি অভিযোগ এনেই অংগনোৱাডী কৰ্মীকৰ নেব আজিয়া আপোনাৰ যিভাৱে ভাৱে ক'ত প্ৰথমে আপোনাক উপৰি অফিচৰ দি আপোনালোক পাৰি দিলে সমস্ত গুৰুত্বপূৰ্ণ তথ্য এই তথ্য সব আপোনাৰ আপোনালোক আই চি ডি এছ কু আপোন দফিচৰ কে লৈ আপুনি জানো আপোনাৰ জানো কিন্তু আপোনাক বিশ্বাস জনাইপৰা তথ্য ফোন হ'লে মতে

তা ফোন নট রিচেবল দেখাল তারপরে মতো কে হো ম্যাডাম লাইন রে রুতু তাঁর ফোন নট রিচেবল দেখাও আউ জন অনেক কবিতারাণী বারিক আউ জন গর্ভবতী অোন করছি আপনার লাইন রে থা ম্যাডাম তাপরে তা ফোন লগাইলে কলে তুমি লাইন রে থাও কৈলে আপোনাৰ লাইন ৰেলমন্দে যে চৰকাৰী সুবিধা কথা পচাৰিলে সি যে ক'ত যে টকা ষোল্ল হাজাৰ আপোনালোক একাউণ্ট কু আছে কিছু আপোনাৰ কি না যে সব কথা হৈ পচাৰিলে যে অংগনবাড়ী কৰ্মীক আপোনাৰ জানে সি ক'লে যে হ'ল সি আমাৰ শুনিছোঁ তাৰপৰা মই ফোন কাটি দেৰি গ'লে বোধে ফোন কাটি

তথ্য কমিটি বলি পচার হ্যাঁ না পচারছি ম্যাডাম কে আমার তো অনলাইন রে সব বর্তমান সব এন্ট্রি হোচি তেমন অনলাইন রু সে সব ডিটেল করে কম করব আপনি তুমি যাই কি হিতধিকার চেষ্টা কর নিশ্চিতভাবে যেভাবেভাবে রিয়কশন নে সাইবর লুটেরা টার্গেটে যেভাবে এভাবে অঙ্গনওয়াড়ি কর্মী এবং তার হিতারী উভয় কনফারেন্স জরিয়ায় রাখলে এবং হিতধিকারী গোটে হাটসঅপ মাধ্যমে লিঙ্ক পঠাইলে পরবর্তী সময় লিঙ্ক ক্লিক করু করু একউট রু সতাইশ হাজার রু অধিক টাকা গায়েব হয়ে গলা কিন্তু সবু বড় কথা যে যাবে গুরুত্বপূর্ণ তথ্য হিতধিকারী গুরুত্বপূর্ণ তথ্য যেতবে অনলাইন রে বা আই সি ডিএস ওয়েবসাইট্রে এন্ট্রি হচ্ছে সেই সব তথ্য চাইবৰ লুটেৰা পাতি যাওঁ কেমি তাকেই বড় প্ৰশ্ন বালেশৰ জিলা জলেশৰ গোপবন্ধ চাউ অ নিউজ